সকলোবোৰ ঠিকে আছে, কিন্তু আপুনি জব কিয় কৰিব বিচাৰিছে? ছাৰ, মোক জব এই কাৰণে লাগে, মই নিজৰ কাৰণে এটা ঘৰ বনাম। নিজৰ কাৰণে ঘৰ মানে আপুনি কি ভাড়া ঘৰত থাকে নেকি? ছাৰ, মই ভাড়া ঘৰত নাথাকো, মই মোৰ হাজবেণ্ডৰ ঘৰত থাকো। আপুনি যদি হাজবেণ্ডৰ ঘৰতে থাকে তেনেহলে নিজৰ কাৰণে আৰু কিয় ঘৰ বনাব লাগে? ছাৰ, মই যদিও হাজবেণ্ডৰ ঘৰত থাকো, মোৰ এনেকুৱা ফিলিং হয় যে মই ভাড়া ঘৰতহে আছো। একচুৱেলি মই একো বুজা নাই, আপুনি কি ক'ব বিচাৰিছে? ছাৰ, মই মোৰ হাজবেণ্ডক যেতিয়াই মোৰ অধিকাৰৰ কথা কওঁ সদায় এটাই ধমকি শুনো যে তোমাৰ যি কৰিব মন যায় মা দেউতাৰ ঘৰত যাই কৰিবা, এইখন ঘৰত নহয়। আৰু যদি মই মা দেউতাৰ ওচৰত যাই এইবিলাক প্ৰব্লেম শ্বেয়াৰ কৰোঁ তেতিয়া মা দেউতাই কয় যে তোৰ আচল ঘৰ সেইখনহে, গতিকে তাৰ নীতি নিয়ম মানি চলিবি আৰু কোনোবাই কিবা ক'লেও মনে মনে থাকিবি। গতিকে মই বুজি পোৱা নাই যে মোৰ কোনখন ঘৰ। ছাৰ, আপুনিয়ে কওকচোন, এগৰাকী ছোৱালীয়ে নিজৰ মাক দেউতাকৰ লগতে সৰ্বস্ব ত্যাগ কৰি নিজৰ হাজবেণ্ডজনৰ ঘৰলৈ আহে, নিজৰ হাজবেণ্ডজনৰ ঘৰখনকে নিজৰ ঘৰ বুলি ভাবে, কিন্তু সেই ছোৱালীগৰাকীয়ে তেওঁ প্ৰাপ্যখিনি কেতিয়াও নাপায়। কিয়? ছাৰ, মোক সদায় পৰৰ নিচিনা বিহেভ কৰে, কেতিয়াও নিজৰ বুলি নলৈ লয়। মোৰো এটা সপোন আছিল ভালদৰে পঢ়াৰ, ভাল মানুহ হোৱাৰ, নিজৰ ঘৰত নিজে থিয় হোৱাৰ, কিন্তু মা দেউতাই মোৰ বিয়া ফিক্স কৰি দিলে। মোক মা দেউতাই বহুত টকা পইচা খৰচ কৰি বিয়া দিলে, কিন্তু মই হাজবেণ্ডৰ পৰা কেতিয়াও সুখ নাপালোঁ, মই মোৰ প্ৰাপ্যখিনি কেতিয়াও নাপালোঁ। ছাৰ, আমি ছোৱালীবিলাকতো চৰাই নিচিনা, কেৱল পাখি দুখনে নাথাকে। আমাৰ শহুৰহঁতৰ ঘৰো থাকে, মাহঁতৰ ঘৰো থাকে, কিন্তু নিজৰ বুলি ঘৰ এখনো নাথাকে। মা দেউতাই কয় ছোৱালী সদায় বেলেগৰ ঘৰৰ কাৰণে, আৰু হাজবেণ্ডৰ ঘৰত কয় যে বেলেগৰ ঘৰৰ পৰা আহিছা। ভগৱানে ছোৱালীৰ কাৰণে ক'ত ঘৰ বনাইছে ছাৰ? ছাৰ, মই জবটো পামনে? নিশ্চয় আপুনি কাইলৈৰ পৰাই জইন কৰিব পাৰিব। বাহিৰৰ ৰিচেপশ্যনৰ পৰা এপইণ্টমেণ্ট লেটাৰখন লৈ ল'ব। থেংক ইউ ছাৰ। ময়োতো মোৰ ৱাইফৰ লগত এনেকৈয়ে বিহেভ কৰি আহিছোঁ। তাইও চাগে বহুত মানসিক অশান্তিত আছে। নাই নাই, মই আৰু এনেকুৱা ভুল নকৰোঁ। হেল্ল' জুমি, আজিৰ পৰা তুমি সকলো কাম ফ্ৰী মাইণ্ডত কৰিবা। তোমাৰ যেতিয়াই মন যায় তুমি ফ্ৰেণ্ডৰ ঘৰত যাবা আৰু তুমি তোমাৰ মাহঁতৰ ঘৰত যাবা। তাৰ কাৰণে তুমি কাৰো পাৰ্মিশ্যন ল'ব নালাগে। আরে, তোমার আজি আর কি হল? মোৰ একো হোৱা নাই, কিন্তু আজি মই ভালদৰে বুজি পাইছো যে ছোৱালী মানুহৰ জীৱনটো কেনেকুৱা। যদি পাৰা তুমি মোক ক্ষমা কৰি দিবা।